লোকে আমি সংস্কার করব নো গতি রাইজে কি করে কর সেইটোহে জানে মই সভাপতি নহয় নাই ওলাব পাৰে মই মানা কাকো একো কৰা নাই আমি কৈছোঁ নাই আমি আমিয়ে ক'ব লাগিব আমি লগ লাগি থকা মানুহ আমি কৈছোঁ যে আহিছোঁ আহিছোঁ হে নহয় আমি আমি নচোঁ বুলি কৈছোঁ আৰু চলে আমি বৰাচীৰ হ'ব লাগে হে তেওঁ জাতি যোৱা মানুহৰ কাৰণে হে এওঁ কৰিছে আমি পূজা কৰোঁ আমি পূজা কৰোঁ পুৰোহিতে পূজা কৰে পুৰোহিতে পূজা কৰে আৰু আমি যিখন তাতে চান্দা পাতি যাওঁ সেয়া আমাৰ পূজা অঁ সেইটো শাস্ত্ৰ নাই সেইটো সেইটো মই শাস্ত্ৰৰ নাম নাজানো আপোনালোকক কোনে দিহা দিছিল আৰু পুতি থোৱাৰ কেতিয়াৰ পৰা পালন কৰিছিল এইটো পুতি থোৱা আৰু পেলাই দিয়া আৰু পোৰা এই তিনিটা কথা বহুত দিন আগৰ পৰা চলি আছে বহুত দিন আগৰ পৰা চলি আছে মই নজন্মাৰ পৰা চলি আছে আমাৰ আমাৰ মঙলদৈ দৰঙতে চলি আছে কোনখন সমাজত চলি আছে বা আমুক সমাজত বুলি নহয় মানুহ জাতিৰে আছে আপোনালোকৰ কাৰোবাৰ পুতাৰ ইতিহাস আছে নেকি নাই মোৰ ডাঙৰ মাইকটো আমিয়ে পুতিছোঁ আমিয়ে পুতিছোঁ আপোনালোকে যি কৰে সেইটো মোৰ আপত্তি নাই গাড়ী মই নব মই না মোৰ কাম আছে না মোৰ কাম আছে এই পতকাখিনি মই ভগাব লাগিব গতিকে এটা খেলৰ হ'ব যদি বিনোদ শৰ্মা গতিকে এটা বিনোদ শৰ্মা আনি বিনোদ শৰ্মা